বন্ধুসকল, আজি মই নতুন খেলটা লৈছো আপোনালোকক দেখা দি আছো। নাইকল দুটা দেখিব কৈছে, ইয়াত চাৰিটা নাইকল দিয়া আছে আৰু ইয়াত চাৰিজন খেলুৱৈ আছে, ঠিক আছে। এই চাৰিটা নাইকল মুখেৰে গুচাই মুখেৰে খাব লাগিব। তিনিজন ব্যক্তিয়ে সম্পূৰ্ণ গুচাই খাব পাৰিব, সেইজনকে আমি উইনাৰ খুৱাব, ঠিক আছে। আপোনালোকে চাই কমেণ্টত জনাব খেলটো কেনেকুৱা লাগে, আৰু আজি দেখা যাব দাঁতৰ জোৰ কিমান আছে কাৰ, ঠিক আছে। আমি সকলোৱে জানো আজিকালি ল'ৰা ছোৱালী দাঁতৰ জোৰ নাথাকে। আপোনালোকে কমেণ্টত জনাব এই চাৰিজন ব্যক্তিৰ ভিতৰত কোনজন ব্যক্তিয়ে আপোনাৰ সম্পূৰ্ণ নাইকলটো গুচাই খাব পাৰিব, ঠিক আছে। আৰু চেনেলটো আপোনালোকে নতুন আহিছে যদি ছাবস্ক্রাইব কৰিব আৰু লগতে শ্বেয়াৰ এটা কৰি দিব, ঠিক আছে। তেতিয়ালৈকে আপোনালোকে ভিডিঅ'টো চাই থাকক। 1, 2, 3 আপনাদের দেখা পাইছে, আপনাদের চাই থাকব খুব সুন্দর বিষয় আছে। কমেন্ট জনাবাকি মানে আপনারা দেখে পাইছে নাইকলটো ভাঙিব খুব যত্ন করে বুঝাতেও মানে অল্প দূর যে নাইকলটো ভাঙিব আছে, ঠিক আছে। আমার সবাই দুঃখিত, মোট মনত অল্প ভুল লাগিছে, মানে আমি ভাঙিবলে অকুন অস্থা দিয়ে নহলে, ঠিক আছে বাৰু। এতিয়া আপোনালোকে দেখা পাইছে ইয়াত প্ৰায় নাইকলটো বেটি খাই আছে, ঠিক আছে, এইফালে খাই গৈছে। আপোনাৰ দেখা দিয়ক, আপোনাৰ দেখা দিয়ক ভাঙি যাওঁ দাঁত চাফা হৈ গৈছে। আৰু হেৰি নকৰিবা, পকেটত নভৰাবা, ইয়াতে খাই আপোনালোকে নাখাই দিব লাগিব। আপোনালোকে ভিডিঅ' চাই কমেণ্টত জনাব খেলটো আপোনালোকক কেনেকুৱা লাগিলে। আপোনালোকে দেখিবলৈ পাইছে খুব সুন্দৰকৈ ভাঙি আছে, খাই আছে, ঠিক আছে। ইহঁতৰ দাঁতৰ মানে প্ৰব্লেম নাই, বহুত তাজা আছে, ঠিক আছে। আপোনালোকে শুনিবলৈ পাইছে মোক ব্যক্তিজনৰ পেট ভৰি গৈছে, খাবতো লাগিব, মানে চেলেঞ্জত খাব লাগিব সম্পূৰ্ণ খাব লাগিব। গেছৰ প্ৰব্লেম আছে
গোটা চারিজনের ভিতর গোটা চারিজন ব্যক্তির ভিতর এজনে কমপ্লিট করবো আপনার দেখি পাইছে এই ব্যক্তিজনে পুরা নাচি নাচি খাই আছে। ইয়াত দেখিবলৈ আমি দেখিবলৈ পাইছোঁ যে এই ব্যক্তিজনে কমপ্লিট হ'বহি। আপোনালোকে কমেণ্টত জনাব, কমেণ্টত জনাব কোনজন ব্যক্তিয়ে কমপ্লিট কৰিব পাৰে। আপোনালোকে এবাৰ এবাৰ দেখাই দিয়কচোন অলপ কেমেৰাৰ আগত কিমান কিনি কিমান কিমান আছে আপোনালোকে দেখিব পাৰিছে। এই ব্যক্তিজনৰ প্ৰায় এফাল আছে, ইয়াৰ আপোনাৰ দেখা দিয়কচোন, আপোনালোকে দেখিব পাৰিছে ইয়াত প্ৰায় শেষ আছে, এক পিচ আছে, আপোনালোকে ল'ৰাজন এক পিচ আছে, লাষ্ট ৱাইট আছে এই ব্যক্তিজনৰ, ঠিক আছে, মানে দাঁতৰ জোৰ আছে কিন্তু গাৰ জোৰ নাই। ৰাণৰ চাপত আপোনালোকে দেখিব পাৰিছে, ৰাণৰ চাপত নাকলটো ভাঙিছে, ঠিক আছে। বৰ্তমান আপোনালোকে দেখিব পাৰিছে চাৰিজন ব্যক্তিৰ ভিতৰত এজন ব্যক্তিয়ে কমপ্লিট কৰিব পাৰিছে, ঠিক আছে। আমি এতিয়া যিটো কৈ দি আছোঁ, আপোনালোকৰ নামটো আমাৰ পৰা জনাই দিব, আমাৰ চাবস্ক্রাইবাৰে জানিব বিচাৰিছে। নমস্কাৰ, মোৰ নাম ঝৰিয়া লাব্দু, নমস্কাৰ, মোৰ নাম মহাত্মা গান্ধী, মোৰ ছাৰ নমস্কাৰ, মোৰ নাম মুছাইদু, নমস্কাৰ, মোৰ নাম চাহিদুৰ ৰহমান। প্ৰথম এই ব্যক্তিজনে উইনাৰ হৈছে, ঠিক আছে, আমি গিফ্টটো কৰি দি আছোঁ। প্ৰথম এক লিটাৰ আপোনাৰ তেল আহিছে, ঠিক আছে, আৰু লগতে চাউলৰ পেকেট এটা, লগতে আটা পেকেট এটা, লগতে দালি পেকেট এটা, লগতে চুজি পেকেট, আৰু লগতে চয়াবিন পেকেট এটা।